তাত আছে এটা টুইষ্ট, সেইটো হ'ল নমস্কাৰ, মই হিমাক্ষী, আপোনালোক সকলোকে আকৌ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে খবৰ ভাল, কাৰণ মোৰ খবৰ জুই মানে জুইটো বৰ বেছি পালন নকৰাকৈ ব্লগ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু আজিৰ ভিডিঅ'টো হ'ল মানে এটা বিশেষ ভিডিঅ', কাৰণ আজি হৈছে আমাৰ দেউতাৰ জন্মদিন উপলক্ষে ব্লগ ফাৰ্ষ্ট কিটচেনতে প্ৰৱেশ কৰোঁ। আৰু আপোনালোকেতো জানে আমাৰ কিটচেনটোৰ নাম হ'ল খাৱনিজ কিটচেন। তো ব্লগ খাৱনিজ কিটচেনলৈ যাওঁ আৰু কিবা কিবি বনোৱাৰ যা কৰোঁ ব্লগ। আৰু আহি গ'লোঁ আমি খাৱনিজ কিটচেনত। তো বাৰ্থডে স্পেচিয়েল বুলি আমি আজি বনাম চিকেন বিৰিয়ানী। তো ভাবছোঁ কি আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ। তো ব্লগ আৰম্ভ কৰি দিওঁ। তো ব্লগ প্ৰথম আমি মাংসখিনি বনাই লওঁ। আৰু যিহেতু আমি 5টা মানুহ, তো আমি লৈছোঁ 1.5 কিলো চিকেন। অলপ টুকুৰা কটা ডাঙৰ কৰি ল'লে হ'ল, যিহেতু বিৰিয়ানী হ'ব। তো এতিয়া আমি চিকেনখিনি মেৰিনেট কৰি ল'ম। তো তাৰ কাৰণে কি লাগিব আপোনালোকক দেখাই আছোঁ। আৰু আমি মাংসটো হিচাপত আদা আৰু নহৰুটো বটি লৈছোঁ। তো এতিয়া বটি থোৱা আদা নহৰুখিনি ইয়াত ধুনীয়াকৈ দি দিম। ঘৰতে বনোৱা জ্বালাৰ গুড়া 1 চামুচ, তাৰপিছত দিম হালধি 1 চামুচ, আৰু কাশ্মীৰী মিৰ্চ অলপ কালাৰৰ কাৰণে, আৰু জিৰাৰ গুড়া দিম 1 চামুচ। তাৰপিছত আমি দিম এইটো বিৰিয়ানী মছলা 1 চামুচ। আৰু তাৰপাছত মেইন বস্তু এটা যাব দৈ। তো আমি দৈ 2 চামুচ দি ল'লোঁ। আৰু এতিয়া আমি দিম গৰম মছলা 1 চামুচ। এতিয়া দিম আমি জালুকৰ গুড়া 1 চামুচ। আৰু এতিয়া সোৱাদ অনুসৰি নিমখ। এইটো নিজা হিচাপত দিলেই হ'ল। আৰু আমি এই 2 ফাল্লা নেমু লৈছোঁ, এতিয়া আতি দিম বঢ়িয়াকৈ। তেতিয়া মানে মাংসটো অলপ ঢিলা হৈ যায় সোনকালে। আৰু এতিয়া আমি দিম মিঠাতেল 1 চামুচ। এতিয়া এইখিনি বঢ়িয়াকৈ হাতেদি সানি ল'লে হ'ল। তো আমাৰ এইখিনি হৈ গ'ল। এতিয়া এইখিনি বঢ়িয়াকৈ 1 ঘণ্টাৰ কাৰণে আমি ফ্ৰিজত থৈ দিম। আৰু মোটামুটি 1.5 ঘণ্টা মানে এনেকৈ আমি মেৰিনেট কৰি থৈ দিলোঁ। তো এতিয়া ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। আৰু ইফালে কেৰাহী গৰম বাঢ়িছোঁ, পূৰা লোহাৰ কেৰাহী জুইত তুলি দিছোঁ। এতিয়া আমাৰ কেৰাহী গৰম হৈ গ'ল। আৰু এই তেল দি দিলোঁ। আমি সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ। মাংস অনুযায়ী তেল দিলে হ'ল, হ'লেও বহুত বেছি তেল দিয়া নাই, আমি কম তেলতে ৰান্ধিব চেষ্টা কৰিম। আৰু মাংসৰ কাৰণে আমাৰ তেলটো বঢ়িয়াকৈ গৰম হ'ল, যাতে বস্তুবিলাক আকৌ তলাত নালাগে, তাৰ কাৰণে আমি অলপ হালধি এটা দি লৈছোঁ। আৰু মাংসত দিয়াৰ কাৰণে আলু আমি 4টা লৈছোঁ। সাধাৰণ একদম কমকৈ বইল কৰি লৈছোঁ আলুহি। আৰু এতিয়া আলুখিনি আমি তেলত দি দিম। আলুটো বঢ়িয়াকৈ আপোনাৰ ব্ৰাউন কালাৰ হকলৈকে আমি ভাজি থাকিম। তো আলুটো আমাৰ ভাজা হৈ গ'ল। তো আলুটো এতিয়া আমি কাঢ়ি থ'ম। আৰু আলুখিনি আমি কাঢ়ি ল'লোঁ। তো এতিয়া বাকীখিনি মছলা আমি দিম। বনপাত দিলোঁ ফাৰ্ষ্ট, দালচেনি, শুকান জ্বালা এটা, আৰু মোটামুটি 7টামান আপোনাৰ জালুক, আৰু 5-6টামান লং, আৰু আপোনাৰ 2টা ইলাইচি দি দিলোঁ। আৰু এতিয়া বঢ়িয়াকৈ এইখিনি ভাজি দিম। আৰু এতিয়া আমি ইয়াতে 2টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ। তো এতিয়া এইখিনি ইয়াতে দি দিলোঁ। মছলাখিনি বঢ়িয়াকৈ ভাজি ল'ব লাগিব, তেতিয়া মানে বঢ়িয়া গোন্ধ এটা ওলায়। আৰু মাংসখন সোৱাদো হয় বিৰাট। তো এইখিনি আমাৰ ভাজা আপোনালোকে দেখছে কালাৰটো। তো এইখিনি হৈ গ'ল। আৰু যিখিনি মাংস আমি মেৰিনেট কৰি থৈ দিছিলোঁ, সেই মাংসখিনি এতিয়া ইয়াতে ঢালি দিম। মাংসটো তাৰমানে মেৰিনেট কৰি থোৱা আছিল না, এনেহেন গোন্ধ ওলাইছে, মানে মোৰ জিভাৰ পানী টপটপে পৰিয়ে গৈছে। আৰু মাংসখিনি আমি অলপ চলপকৈ লাৰি দিলোঁ। এতিয়া মানে এইখিনি অলপ ঢাকন দি থ'ব লাগিব, কাৰণ আমি মেৰিনেট কৰোঁতে দৈ দিছোঁ। তো দৈ দিলে অলপ মানে পানী উঠে। তো এতিয়া আমি এটা ঢাকন লগাই দিম। আৰু মোটামুটি 10 মিনিটমান থকাৰ পিছত আমি এতিয়া ঢাকনখন গুচাই দিম। তলত লগা একদম টেনশ্যন নাই, কাৰণ পানী উঠি গৈছে। তো এতিয়া এইখিনি বঢ়িয়াকৈ লাৰি দিম। গন্ধ কিন্তু বঢ়িয়া হৈছে, কিন্তু এইখন বাৰু খাব পৰা হোৱা নাই। আৰু এইটো আমি মাজে মাজে এনেকৈ লাৰি আছোঁ, যিহেতু পানী উঠছে। তো বহুত বেছি লাৰিব লগা নাই। আৰু মাংসখিনি
আমাৰ মোটামুটি এনেকৈ লাৰি আছোঁ আধা ঘণ্টামান হ'ল এতিয়া আমি প্ৰথমতে যে আলুখিনি ভাজি থৈছিলোঁ সেইখিনি মাংসত ঢালি দিম আৰু মই আপোনালোকক চিকেনটো কি লৈছিলোঁ মানে পাহৰি গৈছোঁ লোকেল চিকেন না ব্ৰইলাৰ লৈছোঁ ক'ব পাহৰি গৈছিলোঁ তো আমাৰ চিকেনটো আজি ব্ৰইলাৰ চিকেন কাৰণ বিৰিয়ানীৰ কাৰণে মানে ব্ৰইলাৰেদি খাই মানে বেছি টেষ্ট লাগে বিৰিয়ানী তো সেইকাৰণে আমি ব্ৰইলাৰ চিকেনে আনিছোঁ আজি লাহে লাহে আৰু পানী শুইভা ধৰিছে গন্ধ মানে আপোনালোকক কি ক'ম এনেহেন গন্ধ হৈছে মই মানে ৰখবা পৰা নাই ভাজা সকলোকে মানে ৰখি আছোঁ এক পিচ পেৰি দিমে ভাজা হ'লি আৰু মাংসটো মানে আপোনাৰ পানীটো শুহি মানে পূৰা মাংসৰ তেলটো ওলাই ভাল লাগিব তেতিয়ালৈকেতো আমি ভাজি থাকিম তেতিয়া মানে মাংসটো পূৰা সোৱাদ হয় আৰু যিটো মানে ব্ৰইলাৰৰ গন্ধ সেইটো একদম নোহোৱা হৈ যায় তো আপোনালোকে চাই থাকক তো মাংসটো আপোনালোকে দেখিছে পূৰা বঢ়িয়াকৈ পানীটো ওলাই যায় এতিয়া মাংসৰ তেলটো ওলাই আহিছে আৰু মাংস দিয়াৰ কাৰণে আমি ইতিমধ্যে পানী গৰম হ'ব দিছোঁ গৰম পানী দিলে মানে মাংসখিনি বঢ়িয়া হয় তো এতিয়া বঢ়িয়াকৈ ভাজা হৈ আছে পাৰিলে এক পিচ টেষ্ট কৰি আপোনালোককো দেখাম ৰ'ব তো এতিয়া পানী আমি গৰম পানী কৰি থৈ দিছোঁ সেই পানীখিনি ইয়াতে দি দিলোঁ দেখছি না দিয়াৰ লগে লগে পূৰা ভকভকে উঠলিছে এই গৰম পানী দিয়াৰ এইটোৱে মানে ভাল দিয়াৰ লগে লগে পটাতকৈ উঠলি যায় আৰু লেঠা নাই আৰু তো এতিয়া বঢ়িয়াকৈ মাংসখিনি জুই ৰ'ব লাগিব মাংস সিজিছে মেৰিনেট কৰোঁতে আধা সিজিছে কাৰণ ব্ৰইলাৰ মাংস না তো এতিয়া খালি সোৱাদৰ কাৰণে আমি অলপ আৰু জুইৰে দিম মাংসটো চাৰাল নিদিওঁ এনেকৈ উতলি পা দিম আৰু এতিয়া মাংসৰ আঞ্জাত আছে এটা টুইষ্ট সেইটো হ'ল কি এতিয়া উতলি আছে নহয় এতিয়া আমি ইয়াতে দিম এটা এইটো চাওক এইটো গোটা নহৰু এটা ইয়াতে ফেলে দিম বিৰাট সোৱাদ হয় দিলোঁ এই গোটা নহৰুটো যে ইয়াতে ফেলে দিলোঁ বম টেষ্ট হ'ব মাংসখন মানে মাংসৰ উতালৰ লগত নহৰুটো বঢ়িয়াকৈ সিজি যাব আৰু নহৰু যিটো গন্ধ পূৰা মাংসখনত গুচি যাব তো চাই থাকক এতিয়া পূৰা আঞ্জা উতলি আছে টেষ্ট কৰি দেখাম চিন্তা নকৰিব তো এই চাওক আৰু মাংসখন হোৱাৰ পথত পানী অলপ শুইভা দিম কিন্তু এতিয়া পূৰা উতলিছে তো মই অলপ টেষ্ট কৰি আপোনালোকক দেখাই আছোঁ ৰ'ব এই চাওক মাংস ল'লোঁ এতিয়া ফাৰ্ষ্ট জোলটো অলপ টেষ্ট কৰি চাওঁ কেনে হৈছে মজা হৈছে মানে গোটেইকেইটা বস্তুৰে ফ্লেভাৰটো ইমান ধুনীয়াকৈ আহিছে জ্বালা হৈছে মজা মাংস এক পিচ খাই চাওঁ ৰ'ব কেনে হৈছে মজা বঢ়িয়া আৰু এই চাওক পানী শুহি শুহি মাংস এইটো অৱস্থালৈকে আহিল তো এতিয়া আমাৰ মাংস পূৰা হ'ল খাই দেখালৈ পাৰফেক্ট হৈছে পূৰা সোৱাদ মানে মজা সোৱাদ লাগছে তো এতিয়া আমি মাংসখন নামে থওঁ তো মাংস ৰেচিপি ডান তো এইটো গেছ অফ কৰি দিলোঁ আৰু এতিয়া ব্লক বিৰিয়ানীৰ কাৰণে যিটো মানে চাউলটো ৰেডি কৰিব লাগিব ভাতটো তো সেইটো বনাই লওঁ ব্লক আৰু বিৰিয়ানীৰ কাৰণে আমি যিহেতু 5টা মানুহ সেই হিচাপত আমি চাউল লৈছোঁ প্ৰথম চাউলখিনি ধুনীয়াকৈ ধুই লৈছোঁ তাৰপাছত এনেকৈ সাজটোত লৈ এতিয়া অলপ পানী দি আমি চাউলটো 1 ঘণ্টাৰ কাৰণে ধুনীয়াকৈ জিকে থৈ দিম এই চাউলটো 1 ঘণ্টা জিকে থোৱাৰ পাছত বঢ়িয়াকৈ আৰু ধুই চুই ল'লোঁ ইফালে গেছত পানী গৰম বা দিছোঁ পানীটো মানে চাউলতকৈ অলপ হিচাপতকৈ অলপ বেছিকৈ দিব লাগিব কাৰণ আমি এই গোটেইখিনি হোৱাৰ পিছত ভাতটো চেকি ফেলিব লাগিব আৰু এইখিনিতো আপোনালোকক দেখাই দিলোঁ এতিয়া কি মছলা দিব লাগিব বোলে সেইখিনি দেখাই দিওঁ আৰু ইয়াৰ কাৰণে মছলা লাগিব আমাক 2টা ইলাচি লৈছোঁ এটা অলপ দালচেনি লং জালুক আৰু 2টা তেজপাত তো এইখিনি আমি মছলা লৈছোঁ তো আমাৰ পানীটো গৰম হৈ গ'ল আৰু যিখিনি আপোনালোকক মছলা দেখুৱাইছিলোঁ সেইখিনি এতিয়া চবখিনি দি দিম বঢ়িয়াকৈ তো মছলাখিনি আমি দি ল'লোঁ এতিয়া 1 চামুচ আমি ৰিফাইন এটা দি দিম ৰিফাইনটো এটা কাৰণতে দিয়া হয় যাতে এতিয়া যিখিনি চাউল দিম আমি সেই চাউলখিনি যাতে আঠা লাগি নাযায় মানে ভাতখিনি মানে বিৰিয়ানীখিনি যাতে আঠা লাগি নাযায় তো সেইকাৰণে আমি ইয়াতে 1 চামুচ ৰিফাইন দি লৈছোঁ এতিয়া দেখা পাইছে পূৰা পানীটো ভকভকে উতলি আছে তো এতিয়া আমি এই চাউলখিনি এতিয়া দি দিম তো এইখিনি আমি এটা দি দিলোঁ অলপ আমাৰ সাজটো লওঁতে অলপ সৰু হৈ গ'ল অলপ ডাঙৰ আছিলে আৰু ভাল লাগে তথাপিও এইখিনি এতিয়া মানে আধা সিজা হকলৈকে আমি এইখিনি উতলাব লাগিব ঢাকন আমি নলগাওঁ এনেকৈ ৰাখি দিম আমাৰ এইখিনি বস্তু উতাল হৈ গ'ল তো আমি এতিয়া দিব লাগিব নেমু টেঙা অলপ চেপি দিব লাগিব তো এতিয়া আমি একদম কমকৈ ইয়াতে অলপ নিমখ দি দিম এটা আন্দাজ কৰি আৰু বহুত বেছি দিব নালাগে আমাৰ এইখিনি মোটামুটি হ'লে মানে চাউলটো আপোনাৰ একদম বহুত বেছি ভিতৰৰ পৰা সিজিব নালাগে অলপ সিজিলে এইটো হৈ যাব মোটামুটি 10 মিনিট এনেকৈ হাই ফ্লেমত ৰাখি দিলে হ'ল তো চাউলটো বঢ়িয়া হৈ যায় কাৰণ চাউলটো জিকে থ'লে মানে বহুত বেছি সিজিয়ে যায় তো সেইকাৰণে বেছি আৰু বিশেষ গেছত বহুত টাইম ৰাখিব নালাগে তো 10 মিনিট ৰাখিলে হ'ল তো এতিয়া আমি গেছটো অফ কৰি দিলোঁ আমাৰ চাউলটো ৰেডি আৰু চাউলটো আমি ধুনীয়াকৈ খাৰীত চেকি ল'লোঁ তো এনেকৈ এতিয়া অলপ পানী যিখিনি পানী আছে সেইখিনি সৰাৰ কাৰণে এনেকৈ থৈ দিম
আৰু ইটা যেটো মানে বিৰিয়ানীৰ এটা পিয়াজ দিবা লাগিব আপোনাৰ পিয়াজ এটা বঢ়িয়াকৈ ভাজি লৈ দিবা লাগিব তো বুলক এবাৰ পিয়াজটো ভাজি লওঁ আৰু এতিয়া আমি লৈছোঁ মিডিয়াম সাইজৰ 4টা পিয়াজ তো বঢ়িয়াকৈ কাটি লৈছোঁ এখনি এটা ভাজি ল'ব লাগিব এখনিৰ মানে ভাজি থৈ দিবা লাগিব কামটো লাষ্টতহে হ'ব পিয়াজখিনি আমি বঢ়িয়াকৈ ভাজি ল'ম আৰু বঢ়িয়াকৈ মানে আপোনাৰ ৰাঙা পৰা একদম ব্ৰাউন হেন হক লগিন এখনি বঢ়িয়াকৈ ভাজি ল'ব লাগিব তো পিয়াজটো পুৰা বঢ়িয়াকৈ ভাজা হৈ গ'ল গম পাইছে কালাৰটো দেখি পুৰা এনেহেন কালাৰ হ'ব লাগিব তাৰমানে এইটো পিয়াজ আপোনাৰ লাষ্টত লাগব না তো এইটো আমি বঢ়িয়াকৈ এটা কাটি থৈ দিম আৰু এতিয়া আপোনালোকক দেখাম এখন ধুনীয়া চাটনিৰ ৰেচিপি তো ব্লক চাটনিৰ ৰেচিপিটো আৰম্ভ কৰি দিওঁ মজা চাটনি আপোনালোকে খাই চাব একবাৰ তাৰ পাছত ক'ব বঢ়িয়া সোৱাদ হয় ব্লক আৰম্ভ কৰি দিওঁ এতিয়া চাটনিৰ কাৰণে মেইন ইনগ্ৰিডিয়েণ্টছ হ'ল বিলাহী লাগবই কাৰণ বিলাহীটো আজিৰ কাৰণে মেইন আৰু ইডাল দেখছি না ইডালত আমি বিলাহী তিনিটা সোমাই দিছোঁ তো ইডাল লোহাৰে চাটা বৈয়া হয় চাটাৰ পৰা উলিয়াই লৈছোঁ তো মানে চাটাৰ এইহৰ আপোনাৰ পুৰি বস্তু খাব বিৰাট ভাল তো এতিয়া আমি বঢ়িয়াকৈ বিলাহী তিনিটা ভৰাই দিছোঁ আৰু এক পেটত আমি ভৰাইছোঁ আদা আৰু নহৰু তো এইখিনি এতিয়া আমি বঢ়িয়াকৈ গেছত পুৰি ল'ম তো এয়া জুই জ্বলাই দিলোঁ আৰু এয়া গেছত গেল বিলাহী মানে পুৰিলে আপোনাৰ যিটো পুৰা গন্ধ সেই গন্ধটো বিৰাট ভাল লাগে এই দুটা এতিয়া মাই পুৰি আছে আৰু মই ভিডিঅ' কৰি আছোঁ তো চাওক আমি বঢ়িয়াকৈ বিলাহীখিনি পুৰি ল'লোঁ তো আমি যিখিনি বস্তু পুৰি লৈছিলোঁ এতিয়া দি দিছোঁ তো 1 চামুচ তেল আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ এতিয়া এইখিনি মিক্সিত বটি ল'ম তো এই চাওক আমাৰ চাটনি ৰেডি ইচ্ছা কৰিলে আপোনালোকে এতিয়া জ্বালাও দিব পাৰে আমি জ্বালা দিয়া নাই কাৰণ আমাৰ মাংসত অলৰেডি জ্বালা হৈছে তো এই চাওক চাটনি ৰেডি আৰু এতিয়া আপোনালোকক দেখাম মেইন বিৰিয়ানীটো কেনেকৈ প্ৰচেছ কৰিব লাগিব চাই থাকক আৰু এতিয়া হ'ব বিৰিয়ানীৰ মেইন প্ৰচেছ তাৰ কাৰণে আমি এটা হাণ্ডি লৈ লৈছোঁ হাণ্ডি মানে ডেক্সি এটা লৈ লৈছোঁ এইটো চাই লওক এনেহেন এটা ডেক্সি লৈ লৈছোঁ আৰু মাংস আমি লৈ লৈছোঁ ছাইডত পিঁয়াজখিনিও লৈ লৈছোঁ আৰু আমি যে আপোনাৰ এনেকৈ খাৰেত তৈয়াৰ থৈছিলোঁ ভাতটোতো সেইখিনিও লৈ লৈছোঁ তো এতিয়া আমি প্ৰথম দিম আপোনাৰ মাংস তো এতিয়া আমি মাংস ল'লোঁ তো ইয়াৰ ওপৰত আমি এই ভাতটো দি দিম তো এতিয়া ভাতখিনি দি দিলোঁ যাতে তলৰ বস্তুখিনি দেখা নোপোৱা হৈ যায় আৰু এতিয়া ইয়াৰ ওপৰত দিম ভাজি থোৱা পিঁয়াজ অলপ আৰু এতিয়া একদম অলপমান আমি দিম বিৰিয়ানী মছলা আৰু সেই যিটো প্ৰচেছ আপোনালোকক দেখালোঁ এইটোৱে এতিয়া কণ্টিনিউ কৰি থাকিব লাগিব একদম মানে কি ডেক্সিটো ওপৰক লগি আৰু এইটো একদম লাষ্ট লেয়াৰ তো ইয়াৰ ওপৰত আমি বঢ়িয়াকৈ এতিয়া অলপ ভাজি থোৱা পিঁয়াজখিনি শেষ কৰি দি পেলালোঁ আৰু অলপ মাংসও দি দিব লাগিব তো এয়া দি দিলোঁ তো এতিয়া এইটো ৰেডি বাকীখিনি আপোনালোকক দেখাই আছোঁ আৰু এতিয়া আমি নেক্সট প্ৰচেছটো হ'ল গেছত টাৱাখন তুলি দিছোঁ তো টাৱাখন পূৰা গৰম হ'ল আমাৰ মোটামুটি মানে পূৰা গৰম কৰিব লাগিব যিটো আমাৰ মানে ডেক্সি আছিল সেই ডেক্সিটো ইয়াৰ ওপৰত তুলি দিব লাগিব সুন্দৰ আৰু মানে ওপৰত ঢাকনটো আপোনাৰ এনেকৈ লগাব লাগিব যাতে ভাপটো কঢ়াই দিব যাব নোৱাৰে তো সেইকাৰণে আমাৰ আৰু ঘৰতে কৰিছোঁ না তো সেইকাৰণে ইয়াৰ ওপৰত আমি এটা গধুৰ বস্তু ৰাখি দিম মানে কাঁহীখনৰ ওপৰত যাতে ভাপটো ওলাই নাযায় তো এনেকৈ ৰাখি দিছোঁ যাতে মানে ভাপটো ওলাই নাযায় একদম মানে ঘৌৰা ষ্টাইলত তো এনেকৈ পূৰা ল' ফ্লেমত চাই লওক ল' ফ্লেমত মোটামুটি আপোনাৰ 40 মিনিটমান এনেকৈ থাকিব দিব লাগিব তাৰে মাজত কিন্তু কোনো কাৰণত ঢাকনটো গুচাব নালাগে তো এনেকৈ ৰাখি দিব লাগিব তো আমাৰ মোটামুটি 40 মিনিট হ'ল এনেকৈ থাকবা এতিয়া চাওঁ ৰ'ব ভিতৰত দেখি কি হৈ আছে তো এতিয়া আমি একদম কৰচিদি মানে একদম তলক লাগি লাগবকে বঢ়িয়াকৈ উঠি আনিব লাগিব চাওক মজা তো এতিয়া আপোনালোকক খাই মই একদম ৰিজাল্টটো কৈ আছোঁ আৰু এতিয়া চাওক আনিছোঁ পূৰা টেষ্ট কৰি চাওঁ ৰ'ব গন্ধ কিন্তু বম ওলছে খাই চাওঁ ৰ'ব ৰখাব পৰা নাই জিভাৰ পানী মজা আছে আমি ফাৰ্ষ্ট টাইম বনাইছোঁ ঘৰত কিন্তু বম হৈছে বম তো এতিয়া খাই লওঁ দিয়ক এনেকৈ ভিডিঅ'ত আৰু এনেকৈ খাই থাকোঁ আৰু মানে নেমু চেমু আৰু পিঁয়াজ চিয়াজ যদি খাই একদম মজা লাগিব তো খাই লৈ লগ পাইছোঁ আৰু ভাত পানী খাই পূৰা গা পা ধুই অলপ
ৰেডি চেডি হৈ আহি গ'লোঁ ৰ'ব কাৰণ আমি ঘৰতে বনাইছোঁ এটা কেক আৰু এতিয়া দেউতাক কেকটো কাটবা দিওঁ ৰ'ব তো আপোনালোকক দেখাই আছোঁ ব্লগ আপোনালোকৰ লগত চব এইকাৰণে শ্বেয়াৰ কৰি আছোঁ কাৰণ আপোনালোকৰ লগত চবখিনি শ্বেয়াৰ কৰি বহুত ভাল লাগে আৰু দেউতাৰ কাৰণে বৌ কেকটো বনাইছে বহুত মানে মৰমত বনাইছে আমি চব সাজি কাচি পূৰা ৰেডি চিম্পুলকৈ আৰু গৰম যিহেতু আৰু কেক ৰেডি একদম য়েছ তো আপোনালোকক দেখাই দিওঁ ৰ'ব প্ৰথম কেকটো এইটো হৈছে বৌ বনোৱা কেক এইটো ছেকেণ্ড ট্ৰাই দিয়ক আজি এৰে আগৰ ভিডিঅ'টোত ফাৰ্ষ্ট ট্ৰাইটো দেখুৱাইছিলোঁ তো এইটো ছেকেণ্ড ট্ৰাই এতিয়া ব্লগ দেউতাৰ ওচৰত যাওঁ এয়া আমাৰ বৌ ৰেডি কৰি আছে কেক আৰু এইটো কেক একদম বহি লৈছে কেকটো কেনে লাগছে ভাল লাগছে ঘৰতে বনাইছে আইজনী আমাক বঢ়িয়া হৈছে দেখি কেনে লাগছে সুধছো না দেখি ভাল লাগছে খাই অবভিয়াছলি ভাল লাগব অঁ সিদিনা আমি খাইছোঁ তো আমি এটা কেক এটা আৰম্ভ কৰি দিম তো আপোনালোকে চাই থাকক ময়ো যাওঁ তাকে মজা হৈছে কেক মজা আৰু এতিয়া অলপ আমি ফটো সেশ্যন কৰি লওঁ ৰ'ব আৰু এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব আৰু ওচৰত থকা ঘণ্টা বাটনটো টিকলতকৈ টিপি দিব যাতে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে প্ৰথমে পায় অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ' তেতিয়ালৈকে বি হেপি ষ্টে ষ্টাইলিছ এণ্ড বি ছেফ আৰু জয়াই অসম ভিডিঅ'টো চাবে জুই ধন্যবাদ বাই বাই